আমি এতিয়া কঁঠাল পাৰিব লাগিছিল কিন্তু কঁঠাল অট'মেটিক কৰিয়ে আছে এইকেইটা ইমান কঁঠাল চাওক কঁঠাল হৈ আছে গছ টাকলা আজি কঁঠাল ভ্লগ বনাম বুলিছিলোঁ আজি কঁঠালৰ ভ্লগ বনাবই নহ'ব আজি ভ্লগটো নহ'ব আমি একেবাৰে ঢেকীয়া ছিঙিবলৈ গৈ আছোঁ ঢেকীয়া বুটলিবলৈ এয়া আমি পাই গ'লোহি জেগাত আজিতো কঁঠাল পোৱা নহ'লেই সেইকাৰণে আমি আজি ঢেকীয়া বুটলিম বুলি দুটাই প্লেনিং বনালোঁ দুটাই এতিয়া ঢেকীয়া বুটলিমগৈ আৰু আমি এতিয়া আহি নৈ কাষৰ জেগাডোখৰত পাইছোঁহি সেইটো বোলে ঢেকীয়া বুটলি পাৰিছে বেগ চেক লৈ এইটো দা চালোঁ এইখন আমাৰ বুঢ়ীদিহিং যিহেতু আমি চাচনি মানুহ সেইকাৰণে বুঢ়ীদিহিঙৰ পৰা ট্ৰাই আছে এতিয়া আমি এইখিনি গোটেই ঢেকীয়া তাৰ মাজত বিলঙনি আছে পাই আমি এতিয়া ঢেকীয়া বুটলি লওঁ তাৰপিছত ব্লগটো আকৌ বনাম আমি এতিয়া পাহাৰে আহি আছোঁ পূৰা হাবি জংঘল কাটি এই চাওক পূৰা জংঘল কাটি আছে আমি এতিয়া ঢেকীয়া বুটলি আছোঁ ইমানখিনি পালোঁগৈ আৰু বেগটোত তাৰপিছত এতিয়া আগলৈ গৈ থাকোঁ গোটেই চাওক ৰাস্তাটো সৰু ৰাস্তা ভিডিঅ'টো চাই থাকক আমি এতিয়া বুটলি লওঁ নহ'লে বুটলা বৰষুণ দি চাওক পূৰা একদম নদী ফুল হৈ গ'ল পানী ক'ৰবাত কি আহিছে আৰু ঢেকীয়া কিমান পালোঁ চাওক বুটলি দুটাই এই বেগটোত বেগ হৈছেগৈ অলপ থাকিলে আৰু বেগ হ'বলৈ আকৌ বৰালি মাছ দুটা পাই গ'লোঁ আজি ঢেকীয়াৰ লগত পূৰা খামগৈ আৰু এইকেইটা বৰালি মাছ সেইটো পূৰা ঘূৰি আছে বোকাখিনি ঘূৰি চাওক ঢেকীয়া বুটলা পৰিণাম নদী চাওক না কিমান পানী হৈ গ'ল বেছি আগলৈ নাযাবি বেছি আগলৈ নাযাবি শ্ৰীমতী 4 বইল মাছ পানীটো অকণমান চেণ্ডৰ কিবা দুই আহি যাব ঢেকীয়া বুটলি এতিয়া আমি ঘৰলৈ যাওঁগৈ আৰু সেইটো গ'লেই হৈ গৈছে চাওক কেনেকুৱা ৰাস্তাত এইটো জলসিঞ্চনটো আমাৰ কেনেকুৱা হৈ আছে চাওক নলাটো সেইটো জলসিঞ্চন নলা বুলি ক'বই নোৱাৰি গোটেই জংঘল সেইটো পালেগৈ তাত গৈ থাকোঁ আজিলৈ ভিডিঅ'টো ইমানটা সামৰণি মাৰি দিছোঁ নেক্সট ব্লগত আকৌ লগ পাম